হেল্ল' এভৰিৱান, কি খবৰ বাৰু? সকলোৰে আশা কৰিছোঁ সকলোৱে ভালে আছে, কুশলে আছে আৰু সুস্থ সবল হৈ আছে। তেতিয়াহ'লে মই ৰঞ্জনাই আমাৰ চেনেলৰ এইবাৰৰ বিহু স্পেচিয়েল এই ব্লগটোৰ মাজলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভাল পাব চাই, আৰু যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব দেই। তেতিয়াহে মই দিয়া ব্লগবোৰৰ বা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন লগে লগে পাব আপোনালোকে আৰু চাব পাৰিব। এইফালে আমাৰ খৰি আহি গ'ল উৰুকাৰ কাৰণে। এইখিনি কিমান কৈছে? 300 টকাত 8 বান্দুল বুলি কৈছে। আমি ঘৰত আমাৰ মানে এইবোৰ গছ চছবোৰ আশে পাশে ঢেৰ আছে যে, গছ চছ ঢেৰ আছে, সেইকাৰণে আছিলে মানে খৰি গছৰ টুকুৰা চুকুৰা এনেকৈ কাটিলে একদম পূৰা এটা বছৰ হৈ মেলি ভালকৈ যোনে খৰিতে ভাত পানী বনায় তেওঁলোকৰ কাৰণেও হৈ গ'লহেঁতেন। কিন্তু ইয়াত অহাৰ পৰা কেইবাৰ যে মানুহ মাতিছোঁ, মানুহ মানে কাম কৰা মানুহবোৰ একদম লায়কৰ নহয়। আৰু খৰি চৰি কটা মেলা বুলি ক'লে দুবাৰ হ'ল এতিয়ালৈকে। কুঠাৰখনৰ বাহানা কৰি আমাৰো কুঠাৰ দিওঁ, তাহাঁতৰো কুঠাৰ থাকে। অলপ দেৰি মাৰি পেলাই ক'ব এই কুঠাৰে এনেকুৱা হ'ল তেনেকুৱা হ'ল। এতিয়া আকৌ এইটো কথা কওঁতে বহুতে ভাবিব পাৰে কুঠাৰ মৰাহে জানে কেনেকুৱা হয়, কষ্ট কি কথা বতৰা। মই সেইটো হয় মই জানো, কিন্তু মই কেলৈ কৈছোঁ কথাখিনি, মই আগতে কুঠাৰ মৰা মানুহ দেখিছোঁ। মানে আমাৰ এতিয়া যোনখন কুঠাৰ আমাৰ নিজৰ ঘৰত আছে, সেই কুঠাৰখনেৰে এটা সময়ত এই বঙাইগাঁৱত থাকোঁতে যোনজন আমাৰ আছিলে মালিকজন, নোকোৱাকৈ ইমান একদম টেনশ্যনেই নাই যে খৰি এডাল গোটাই দিবিচোন দেই বুলি ক'বই নালাগে। নিজে একদম আনি খৰি চৰি য'ত ত'ত থাকেই যে, আনি কাটি একদম টুকুৰা টুকুৰ কৰি একদম ৰেডি কৰি থয়। সেইখন কুঠাৰে দিয়ে কৰে, সেইকাৰণে কৈছোঁ মানে দেই। কিন্তু ইয়াত মানে তাহাঁতৰ নিজৰ আৰু মানুহৰ নিজৰ হাতৰ এটা এটা বস্তু থাকে নহয়, যোনটো বস্তুৱে মানে যেনিবা কটাৰীখনে মই এখন কটাৰীহে মানে ধৰা হাতটো লাগি যায় বুলি কয় যে, তেনেকুৱা নিজৰ বস্তুটোৱে নিজৰ ধুনীয়াকৈ কৰিব পাৰে ন। নিজৰ বস্তুটো লৈ আহে, সেই নিজৰ বস্তুটোৱে আকৌ নিজে কৰিব নোৱাৰে। তাৰপিছত সেইবোৰে আৰু সেইকাৰণে মানে কৈছোঁ। এতিয়া দুপৰীয়া সময় ভাত বনাই আছোঁ। মই আজি বনাইছোঁ কি কয় কলডিল বনাইছোঁ, মাংস দি পেলাই, চিকেন দি পেলাই। কেৰাহীখন কলডিলখিনি দি ভৰ্তি হৈ গৈছিলে যে, সেইকাৰণে মই কলডিলখিনি ওপৰতে দি পেলাই ঢাকনখন মাৰি দিছিলোঁ, অলপ জহি যাব তেতিয়া লৰাবলৈ মেলিবলৈ মিক্স কৰিবলৈ ভাল হ'ব সেইকাৰণে। দীঘলকৈ কোনোবাটা যাব লাগিব। মই অকলে গাড়ী চলাম নে ইয়াত বদমাচি খাম, সেইটো নহ'ব। কোনোবাটা বহিব লাগিব। আৰু এতিয়া যে ডুবুক যে ঘূৰাই ফুৰিছিলে, মানে আজি কেইদিনমানৰ পৰা তাক এনেকৈ ঘূৰাই ফুৰিছে। আগতেও অনা নিয়া কৰোঁ বাৰু, কিন্তু সি গাড়ীত উঠিব নোৱাৰে। গাড়ীত উঠিলেই তাৰ হগা মুতা কিবা কিবি, যেনেকৈ আমাৰ মানুহ বহুতৰে হয় ন, বমি চমি হয় যে, তাৰ চাগে সেইটো হয় মানে ফবিয়া। সেইকাৰণে মানে সি উঠিব নোৱাৰে। উঠি ভাল পায় কিন্তু উঠিবলৈ নোৱাৰে। অহাৰ লগে লগে একদম এবাৰ 2 মিনিট ঘূৰাই আনিলে, ঘূৰাই অনাৰ পিছত সেই হাগা মুতা কৰি লোৱাৰ পিছত আকৌ গৈছে। কিন্তু উঠিবলৈ মন যায়, নিজে আকৌ উঠিছে। আৰু ইফালে কেতিয়াবা আমি যদি যাওঁ তাক অকলে থৈ যাবলৈ ভাল নালাগে ন, তেতিয়া সি যদি গাড়ীত উঠাৰ অভ্যাসটো কৰি লয়, তেতিয়া আমিও তাক লৈ যাব পাৰিম লগতে। সেইকাৰণে মানে তাক এইকেইদিন অকণমান মানে উঠাই দিছে, মানে অভ্যাস কৰিছে। সদায় ভবা যায় তাক অকণমান উঠাই থাকিম, এনেকৈ 5 মিনিট 10 মিনিটকৈ উঠাই থাকিলে অভ্যাসটো হৈ যাব, কিন্তু উঠোৱাই নহয়। সেইকাৰণে এতিয়া মানে সময়টো যেনেকৈ নহওক, ঘৰৰ আমাৰ পৰিয়ালৰ সদস্যৰ নিচিনা নহয়। সেইকাৰণে সদস্য যেতিয়া তাকো এডজাষ্ট কৰিব লাগিব আমাৰ লগত, সেইকাৰণে কৰাই আছে আৰু। দুপৰীয়া ভাতকেইটা খাই মেলি সেইখিনি ঝামেলাখিনি মাৰি মেলি লৈ পেলাই এয়া তিলৰ লাড়ু বনাবলৈ আহিলোঁ। কিন্তু এই ৰেচিপিটো মই একদম ডিটেইলছত আপোনালোকক ভালকৈ পিছত দিম দেই। ভিডিঅ'টো কৰি থোৱা আছে, কিন্তু সেই লাড়ুৰ ভিডিঅ'টো দি থাকিবলৈ গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। সেইকাৰণে মই ভাবিছোঁ ডিটেইলছত ভালকৈ আপোনালোকক দেখাম। আৰু এই উৰুকাৰ আগদিনাখন এয়া মানে এনেকুৱা সময়ত মানে বৰ দৌৰা-দৌৰি এনেইতো কাম থাকেই বাৰু। বিহু বুলিলে দুখনমান কামটো বেছিকৈ ওলাবই, আৰু যদি কাম নোলায় তেতিয়ানো কিহৰ বিহু আৰু। তথাপিও আৰু এই ব্যস্ততাবোৰ থাকিলেহে ভাল লাগে। আমি ব্যস্ত যেতিয়া বেছিকৈ হৈ যাওঁ, দৌৰি হৈ যায়, তেতিয়া মানে আমনি লাগে, ভাগৰ লাগে। কিন্তু এই ব্যস্ততাখিনি নাথাকিলে মানুহৰ জীৱনতনো থাকিব কি। দুইজনীয়ে মিলি ফটাফট জল্দিকৈ লাড়ুকেইটা বনাই ল'লোঁ। আৰু ফটো এখনটো যিমানেই ব্যস্ত নহওক আপোনালোকক দিবৰ বাবে, দেখাবৰ কাৰণে, আৰু মোৰ ইউটিউবৰ থাম্বনেইলখন বনাবলৈ কাৰণেতো, ৰেচিপিটো দিবৰ কাৰণে ফটো এখন লাগিবই। গতিকে জল্দি দৌৰাকৈ আকৌ মাৰিছোঁ ফটো।
লাৰুকেইটা বনাই আহি গ'লোঁ আকৌ এই বাঁহ কাটিবলৈ আৰু লাৰুকেইটা চুৱেটাৰকো মাতি ল'লোঁ যে আহা ফটাফট কৰি লওঁ নহ'লে গোটেইখন টান হ'ব। তাৰপিছত এয়া আহি আছোঁ বাঁহ কাটিছোঁ, বাঁহ কাটিবলৈ লাগিলোঁ এই পাতল বাঁহ আকৌ দেই। আকৌ তাৰ মাজতে আকৌ কৈ থওঁ, বহুতে আকৌ ভাবিব ভিডিঅ'ৰ কাৰণে এইখন তলা মহা কৰি দেখাইছে। এই নহয় দেই ভিডিঅ'ৰ কাৰণে, ভাবিলেও আপোনালোকে ভাবিব পাৰে, ভাবাততো আপত্তি নাই। আৰু এইবোৰ কৰি আছোঁ মনৰ কুটকুটনিৰ কাৰণে। আৰু এয়া আজি মই মাইকী মানুহে বনোৱা মেজি দেখাম দেই আপোনালোকক, চাব। আন্ধাৰ হৈ গ'লগৈ, লাইট জ্বলালোগৈ, এতিয়া মোৰ হোৱাই নাই। বহুত মানে অসুবিধা ইয়াত, কোনো হেল্প কৰা মানুহ নাই, বহুত দিগদাৰ। যি এজন আছে পাল মাৰিবলৈ বিচাৰে এনি টাইম। আৰু মোৰ মনৰ কুটকুটনি যে কিবা কুৰু লাগে, এয়া কৰি আছোঁ আৰু ঘচক একদম অকণমান যেনে তেনে কৰি থৈ দিম দেই, আৰু বেছি নকৰোঁ, দেখাম দেই কৰি লওঁ তাৰপিছত। এইফালে বনোৱা মেলাটো ষ্টাৰ্ট হৈ গ'ল দেখিলে, আৰু এইফালে কেক মম দেখি নিশ্চয় গম পাইছে এইটো কাৰোবাৰ বাৰ্থডে হ'ব। আৰু উৰুকাৰ দিনাখনেই, প্ৰত্যেক বছৰে উৰুকাৰ দিনাখনেই চুৱেটাৰ বাৰ্থডে হয়। গতিকে এই দুটা অকেজন দুটা হৈ যায় আমাৰ মানে চেলিব্ৰেট কৰিবলৈ কাৰণে। গতিকে মাজতে কেকটো কাটি ল'লে। এইফালে মেনুত কি আছিলে, হাঁহৰ মাংস, চুঙাত দিয়া মাংস, এই কিবাকিবি আৰু এইবোৰ জানেই নহয়, উৰুকাত কি খায় সেইবোৰেই আৰু। তাৰপিছত সেয়াকৈ অকণকৈ আপোনালোকক দেখালোঁ। আৰু এইফালে দেখিছা নাই, এইবোৰ চুঙাৰ পৰা উলিয়াই আছে। কথা বতৰাখিনি বৰ ধুনীয়াকৈ আমাৰ মাজত চলি আছিল, আপোনালোকক শুনাবলৈ মনটো আছিল, কিন্তু গান বাজি আছিলে। কপিৰাইটৰ ভয়তে মই মিউট কৰি থ'বলগীয়া হৈছে, বেয়াও লাগিছে। সেয়াই আৰু, চাই থাকিবচোন তেতিয়াহ'লে আগলৈ এনেকৈ। আৰু কেনেকুৱা পালে ব্লগটো একদম নিশ্চয়কৈ জনাব বুলি আশা কৰিলোঁ। আৰু আপোনালোকে কোনে ক'ৰ পৰা, কোন ঠাইৰ পৰা মোৰ ব্লগবোৰ চাইছে জনাবচোন কমেণ্টৰ জৰিয়তে, ভাল লাগিব। মই কিন্তু ডিগবৈৰ দেই। চাহ অকণমান খাই লওঁ এতিয়া, চাহ অকণমান খাব আহিছোঁ। আজি মেজিটো ময়ে জ্বলাই দিলোঁ আৰু বহুত দেৰি হৈ গৈছে যে।